এখন কেকটাছৰ বাগিচা। বাগিচাখনত শাৰী শাৰীকৈ থকা সৰু বৰ কেকটাছৰ মনোৰম সৌন্দৰ্যই দৃষ্টি কাঢ়িব সকলোৰে। দুষ্প্ৰাপ্য অৰ্কিড সংৰক্ষণৰে কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত গঢ় দিয়া হৈছে কেকটাছৰ বাগিচাখন। পূৰ্বে 100টা ভিন্ন প্ৰজাতিক কেকটাছ থকা বাগিচাখনত নতুনকৈ ৰোপণ কৰা হৈছে 500টা প্ৰজাতিৰ নতুন অৰ্কিড। ইয়াৰে ভিতৰত আছে এথিন কেকটাছ প্ৰজাতিৰ দুজোপা বিশেষ প্ৰজাতিৰ কেকটাছ। প্ৰধান উৎপাদনথলী মেক্সিকোৰ কেকটাছ বিধ অনা হৈছে দাৰ্জিলিঙৰ পৰা। ইয়াৰে প্ৰতিজোপাৰ মূল্য 60,000 টকাৰ। বিশ্বৰ 1,750টা প্ৰজাতিৰ কেকটাছৰ ভিতৰত বৰ্তমান কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত উপলব্ধ 150টা প্ৰজাতিৰ কেকটাছ। সাধাৰণতে মৰুভূমি অঞ্চলত গজা অৰ্কিডসমূহ সংৰক্ষণৰ বাবে অৰ্কিড উদ্যানে ল'বলগীয়া হৈছে বিশেষ ব্যৱস্থা। উল্লেখ্য যে কেকটাছৰ আছে বহু ৰোগ প্ৰতিৰোধী ক্ষমতা। হয়, নতুন আগত আমাৰ আমাৰ 100 প্ৰজাতি আছিলে, এতিয়া 50+ হৈছে। চ' টোটেল আমাৰ প্ৰজাতি হ'ল 150। এনে গোটেই ৱৰ্ল্ডত পোৱা যায় টোটেল মানে আপোনাৰ কেকটাছৰ জিনাছ হৈ গ'ল 127 জিনেৰা আছে। তাৰে প্ৰজাতি পোৱা যায় গোটেই অল অভাৰ ৱৰ্ল্ডতে 1,750 প্ৰজাতি পোৱা যায়, স্পিচিজ পোৱা যায়। চ' আমাৰ ইয়াতে মৰ দেন 150 স্পিচিজ এতিয়া বৰ্তমান সময়লৈকে মানে আমি কালেকশ্যন কৰিছোঁ, নিউ স্পিচিজ, নতুন প্ৰজাতি। চ' তাৰে 2টা প্ৰজাতি আমাৰ মানে বহুত, একচুৱেলি গোটেইখিনি প্ৰজাতি বহুত ৰেয়াৰ, কিন্তু দেখাত বহুত ধুনীয়া আৰু বহুত ৰেয়াৰ প্ৰজাতি আপোনালোকে চাবলৈ পাব। ইয়াত আছে এথিনো কেকটাছ, গুৰু চনি বুলি কয়, সেইটো বিৰল ডাঙৰ, বহুত ডাঙৰ হয়, আৰু সেইটো নেটিভটো একচুৱেলি আপোনাৰ চেণ্ট্ৰেল মেক্সিকোৰ হয়। চ' কিন্তু আমি বৰ্তমান কালেকশ্যন কৰিছোঁ দাৰ্জিলিঙৰ পৰা, আৰু তাৰ বয়স হৈছে 35 ইয়েৰ্ছ। তার এনে প্রাইসটো কব গলে আপনার 60,000 হয়। আপনাদের চাব পাৰিব, ইয়াত বহুত ডাঙৰ ভুল কৰি পলে, আৰু বিশেষকে বাহিৰা কান্ট্ৰি মানুহে তাক মাদার ইন ল চিয়ার বুলিও কোৱা হয়। হেনেকুৱা আমাৰ টোটেল প্ৰজাতি আমাৰ এটা 58 হৈছে, নতুন আমাৰ 58 হৈছে। তাৰে 2টা যোনটো মই কৈছোঁ বহুত ডাঙৰ দেখাত গুল গুলকে, সেইটো এথিনো কেকটাছ, আপোনাৰ প্লেথিয়া কেন্থাছ বুলি কয়, আৰু এটা আছে এথিনো এচিনো কেকটাছ, আপোনাৰ গুৰু চনি বুলি কয়, সেইটো 2টা মানে বিৰাট ডাঙৰ। বৈশিষ্ট্য কি আচলতে হয় কেকটাছ? একচুৱেলি ডেজাৰ্ট প্লাণ্ট হয়, চবেই জানে, আজিকালি মানে আমি কিতাপত পঢ়িবলৈ পাওঁ, দেখে আৰু চবেই জানে সেইটো ডেজাৰ্ট প্লাণ্ট হয়। চ' ডেজাৰ্ট প্লাণ্টটো আমাৰ ইয়াতে ডেজাৰ্ট ক্লাইমেট নহয়, কিন্তু তাতো হিউমিড এণ্ড ময়েষ্ট ক্লাইমেটটো লাগে, হিউমিডিটিটো বেছি লাগে। চ' ইয়াত মানে টেম্পাৰেচাৰটো অকণমান বেছি লাগে, মানে গৰম জেগা, সেইকাৰণে ইয়াত আৰ্টিফিচিয়েল, আপোনালোকে দেখিবলৈ পাইছে এইটো আৰ্টিফিচিয়েল এটা পলি হাউচ ক্ৰিয়েট কৰা হৈছে, মানে এটা আৰ্টিফিচিয়েলি এটা ক্লাইমেট ক্ৰিয়েট কৰা হৈছে, যিহেতু ইয়াত পানী কম লাগে, আৰু সেনেকুৱা টাইপৰ ইয়াক মেনিউৰ দি পেলাই মানে ফাৰ্টিলাইজাৰ কম্প'ষ্ট বনাই পেলাই সেনেকুৱা লগোৱা হৈছে। মানে হয় দাৰ্জিলিঙত আছে, তাৰপিছতে অসমৰ ভিতৰতে কেকটাছৰ বৰ্তমান লৈকে শুনা নাই কিয়া মানে ইমান প্ৰজাতি কেকটাছ কোনোবাই প্ৰিজাৰ্ভেশ্যন কৰিছে। আটাইতকৈ বেছি এতিয়া অসমৰ ভিতৰতে আমাৰ ওচৰতে আটাইতকৈ বেছি আছে, 150 স্পিচিজ, মানে যথেষ্ট বেছি আৰু খুব ৰেয়াৰ প্ৰজাতি হয়, আৰু মানুহে খুব আহি পেলাই, আগতে আমাৰ যি প্ৰজাতিবিলাক আছিলে মানুহে আহি পেলাই চাই খুব ভাল পায়, এতিয়া আৰু যথেষ্ট বেছিকৈ ভাল পাব, মানে ইমান ৰেয়াৰ প্ৰজাতি, যিহেতু আপোনাৰ ডেজাৰ্ট যাব নালাগে, ইয়াতে চাবলৈ পাব।
হয়, বিভিন্ন সোর্সৰ পৰা জনা গৈছে মানে কেকটাছৰ বহুত ঔষধি গুণাগুণ আছে, আপোনালোকে বুকছত পঢ়িলেও জানিবলৈ পাব মানে কেকটাছৰ বেনিফিটছ কি আছে। লাইক আমাৰ ডে টু ডে লাইফতে আমি এল'ভেৰা ইউজ কৰি আছোঁ, সবেই জানে এল'ভেৰাটো কেকটাছৰ ফেমিলিতে পৰে আৰু কেকটাছৰ লাইক এল'ভেৰাৰ বহুত মেডিচিনেল ভেল্যু আছে। কিন্তু অন্য কেকটাছৰো বহুত প্ৰজাতি আছে যিহেতু, তো কেকটাছৰ মেডিচিন বেনিফিটছটো হৈ গ'ল আপোনাৰ এণ্টিভাইৰেল, এণ্টি ইনফ্লেমেটৰী আৰু আপোনাৰ হাই কলেষ্ট্ৰল কাৰণে ব্যৱহাৰ কৰা হয়। আৰু কি হয় সেইটো আপোনাৰ এণ্টি ইনফ্লেমেটৰী এণ্টিভাইৰেল কাৰণে মানে তাৰ মেডিচিনেল প্ৰপাৰ্টিজটো আছে। তো লাইক আপোনাৰ কেকটাছ হৈ গ'ল তাৰ ঔষধি গুণাগুণ বহুত বেছি আছে আৰু ডে টু ডে লাইফতে আমাৰ মানুহেও যিটো ফক কালচাৰ আমাৰ মেডিচিন হয় ফক মেডিচিনছবিলাক যোনটো আমি ঘৰত ব্যৱহাৰ কৰোঁ, লাইক আমি এল'ভেৰাটো ৰেগুলাৰলি ইউজ কৰি আছোঁ, স্কিন ডিজিজ হওক আপোনাৰ স্কিন বেনিফিটছ কাৰণে হওক বা বিউটি টিপছৰ কাৰণে হওক, এল'ভেৰাটো সবেই জানে কেকটাছৰ পৰা কেকটাছ ফেমিলিৰ পৰা বিলং কৰে লাইক এল'ভেৰাটো। সেই তেনেকুৱা আৰু আছে আপোনাৰ যোনটো আমাৰ কিছুমান মানে কি কয় আপোনাৰ ঔষধি গুণাগুণ আছে, লাইক কিছুমান কেকটাছ আছে যোনটো আমাৰ ঘৰত বাৰীবোৰত হয় আৰু বড়ো মানুহে তাৰ পূজা কৰে আৰু সেইটো আপোনাৰ যেতিয়া আমাৰ কল্ড কাফ হয় কাহ হয় এইটো পাতটো পিচি পেলাই তাৰ ৰসটো ওলাই পেলাই সেইটো মেডিচিন কাৰণে ব্যৱহাৰ কৰা হয়। থেংক ইউ। পিউজ দাস, লোকেলিটিন, কাজিৰঙা।